Lumding Bonansolo to Chet of his own Prohonate Metapor Pagor Praram Hokurse. Dudin Tori Prohone, Uchet of his own Solabo. Razi Power Prize, Huliase, Uchesula Hose Lumding Bonansolo, Vetnala, or Comorpani, Betacol Street, Jihomu Pumias, a Pri Pasco Hector Pumi to Chetola as a Prohone, Chetrobati Matotrip Habe, Hattako Company Mutan, Korahose, Ria Petro Sarita Company, CRPF, or Tinita Company, or Home Battalion. Bihal or Kibahinik Logotla, or Kyotiko, Pike to our Bonbi Pagor Hirkobi Koya, Dono Tonoko near Concurse, Betacol. Story. It is a day of children for Babon and Sultiak for a second for Beta Colcari, Rana from our Protibedon, Alpha. Tonmo posted a so Janzu Bozaro, Aru Janzu Bozaro, a pottery goes or bedohol, he said, Bedo Hostolet, Uposted of War, another Aru Kirbiota, Aru Motorami, Dequesu, Aru Kirbiota, Dole Motor Rana Hose, and Netitodas, Hosezilla, Arkio, the Cockborn Purcast, Tekanije, Netitodas, Aruya, CRP, at a Bikal Bahini Motor, another Kajukori Tulaise, a CRP. For AG doll, Enetore, a Jod Bedhol Stoli, Comorpani, or Betnala, Jod Aji Itimode, Jihetu Kisukomor Pisote, Comorpani, Jihetu, a Bedhol Stoli, Uche Robizan, Aromo Koriba, Huzazila Pohagone, Bedhol Stoli, the Timode Rana, Sami Pispology, Disuami de Quasu, Kayas and Edore, Arukir Bikal at Bahini doll, Emutot, Jihetu, a Bedhol Stoli Rana, Aru Emutot, a Stanopora, a case Tano Loka, Jod Bedhol, Uche Soli, a case Tano Loka, Combat Madomo Loko Pobek. নিকিদ্ধ কৰি ৰাখিছে যদিও আমি সেই স্থানলৈ যোৱাৰ কাৰণে আমি যত্ন কৰিম আৰু এই মুহূৰ্তত যেহেতু আৰু ক্ষিপকাখন বিহত এটা দল সেই স্থানলৈ ৰাওনা হৈছে আৰু আমি দেখুৱাই আছো সেই দৃশ্য ইতিমধ্যে আৰু কি বিহত এটা দল পদেবৰ যে সেই স্থানলৈ ৰাওনা হৈ আছে কমৰ পানী আৰু ভেটনালাত আজি যেহেতু উৎচ্ছেদ অভিযান চলিব আজি পৰা দুদিনীয়া সেই স্থানৰ উৎচ্ছেদ চলিব আৰু ইয়াত জিলা উপায়ুক্তৰ বাহন আহি উপস্থিত হৈছে জিলা উপায়ুক্তৰ সেই অনুপম চৌধুৰী ইতিমধ্যে সেই স্থানত ৰাওনা হৈছে আৰু মোৰ খাত্তা কৈ অতিৰিক্ত কোম্পানী এই উৎচ্ছেদ অভিযানৰ কাৰণে ইতিমধ্যে বেদখল স্থলত মোটায়ন কৰা হৈছে আৰু কিছু সংখ্যক লোক ইতিমধ্যে সেই স্থানত আকুৰগছ হৈ থকাও আমি জানিব পাৰিছো বহু লোক ইতিমধ্যে সেই স্থানৰ পৰা নিজৰ স্থান ত্যাগ কৰি সেই স্থানৰ পৰা ওলাই আহিছে সেই কথাও আমি জানিব পাৰিছো তীর্থনগরী হাজত অব্যাহত রাম দিয়ার জিয়রী কঙ্কনা মজুমদারর আত্মহত্যার রহস্য কঙ্কনা কাণ্ডর ন্যায় বিচারি ইতিমধ্যে বিভিন্ন প্রান্ত প্রতিবাদ সাব্যস্ত হয়েছে এবার কঙ্কনার নিজ পিতৃ মাতৃ হাতত প্লে কার্ড লো ন্যায় বিচারি প্রতিবাদ সাব্যস্ত করেছে ঘটনার 25 দিন উকলি গল কিন্তু তার পিছতো আরকে আজি পর্যন্ত বিচারি উলিয়াব পড়া নাই নবরী কঙ্কনা মজুমদার সাঞ্চলকর আত্মহত্যার ঘটনার লগত জড়িত ঘাতকক উল্লেখযোগ্য যে 13 অক্টোবর তারিখে ডিমা হাসাও জেলার হাতিখোলা স্থিত রেলওয়ে কোয়ার্টারত রহস্যজনকভাবে সিপ্লো থকা অবস্থাত রাম কঙ্কনা মজুমদারৰ মৃতদেহ উদ্ধাৰ হৈছিল স্বামী ডিপেন্ড আছে কঙ্কনা হত্যাৰ অভিযোগ উত্থাপন কৰিছিল পৰিয়ালৰ লোকে ডিমা হাসাও জিলাৰ লাংটিংং থানাৰ অন্তৰ্গত হাতিখালি আৰক্ষী চকীৰ স্বামীৰ বিৰুদ্ধে এজাহাৰো দাখিল কৰা হৈছিল কিন্তু এই পৰ্যন্ত ন্যায় পোৱা নাই ভুক্তভোগী পৰিয়ালটোৱে মুখ্যমন্ত্রী মহোদয় মোৰ ছোৱালীক হত্যাৰ বিচাৰ লাগে মোক নেই লাগে মোৰ ছোৱালী মৰিল মাৰিলে কে মাৰিলে মোক Police লগত তেওঁ লগত বুজাবুজি থকা বুলি আমাৰ সন্দেহ যে হেতু 25 দিন লৈকে তেওঁ লগে এজন আসামী ধৰিব পৰা নাই পুলিছে কৰিব নোৱাৰা কাম কি আছে তেওঁ লগে অসমৰ বাহিৰত নহয় ভাৰতৰ বাহিৰত থাকিলেও তেওঁ লগে আসামী ধৰে কিন্তু অসমৰ ভিতৰত আমৰূপৰ ভিতৰতে আসামী বৰ্তমান মুকলি আকাশৰ এয়াৰ খুটিয়ে বাতৰি প্ৰাপ্তি দিয়া লৈছে